Dr. Himanta Biswa Sarma, Mukhyamantri Huwar Pishore Pora, Cabinet Boithok Somuhe Labh Korise Ek Bishesh Notunotto. Dispuror Uporio, Rajyor Bibhinno Prantot, Onushtito Hoise Cabinet Boithok. Sorkarkhone Pray Der Bosor Otikrom Korar Somoyot, Hosheton Raizor Majot Prosno Uthise, Byoybohul Cabinet Boithokor Pora Ki Paise Ohomor Raize. Cabinetor Siddhanto Somuh Karjokori Hoisene, Janota Janardone Cabinetor Sufol Paisene. এই প্রশ্নসমূহৰ উত্তৰ বিচাৰি তথ্য জনাৰ অধিকাৰ আইনৰ কাছা পিছিল এটা সংগঠন আৰটিআই তথ্যত জি উত্তৰ আহিল হেয়া সচাকৈ চিন্তনীয় দিশপুৰৰ কেবিনেট সিদ্ধান্ত কাৰ্যকৰী কুখে জনোৱা মতে আধাতকৈ বেছি কেবিনেট সিদ্ধান্ত এই পৰ্যন্ত কাৰ্যকৰী হোৱা নাই 2021-22 বৰ্ষত 890টা কেবিনেট সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কেবিনেট কাৰ্যকৰী কুখে 307টা সিদ্ধান্ত কাৰ্যকৰী কৰিবলৈ লৈছে 583টা সিদ্ধান্ত এতিয়াও এলাগি হৈ আছে Cabinet সিদ্ধান্ত কার্যকরী কুখত এতিয়াও জমা হোৱা নাই 583টা সিদ্ধান্ত মুৰিগাঁৱৰ সহায় নামৰ সংগঠনটোৱে লাভ কৰা আৰটিআই তথ্যত সরকাৰীভাৱে এই সমূহ তথ্য প্ৰকাশ কৰা হৈছে আমি আৰটিআই জৰিয়তে লাভ কৰা তথ্য অনুসৰি বিগত 2021-22 বৰ্ষত অসম চৰকাৰে কেবিনেটত 890টা কেবিনেট সিদ্ধান্ত গ্ৰহণ কৰিছিলে কিন্তু অতি দুখ বিষয় এই 890টা কেবিনেট সিদ্ধান্তৰ ভিতৰত কেবিনেট কার্যকরী সমিতিয়ে 307টা কেবিনেট সিদ্ধান্ত লাভ কৰিছে বাকি ইতিয়াও 583টা কেবিনেট সিদ্ধান্ত কেবিনেট কার্যকরী বিভাগলৈ প্ৰেৰণ কৰা হোৱা নাই আমি অসম চৰকাৰক অনুৰোধ জনাইছো যে কেবিনেটৰ যিবোৰ সিদ্ধান্ত গ্ৰহণ কৰে সেইবোৰ কাৰ্য অতি সোনকালে যাতে কার্যকরী কৰে কেৱল মাত্ৰ কেবিনেটৰ সিদ্ধান্ত গ্ৰহণ কৰি থাকিলে নহ'ব এই সিদ্ধান্তসমূহ কার্যকরী কৰিলেহে অসমবাসী লাভান্বিত হ'ব শেহতীয়াভাৱে গুৱাহাটীৰ গান্ধী মণ্ডপতো কেবিনেট বৈঠক অনুষ্ঠিত হৈছে যোৰহাটত হ'ব পৰৱৰ্তী কেবিনেট এতিয়া প্ৰশ্ন হৈছে এই ব্যয়বহুল কেবিনেট বৈঠকসমূহৰ সুফল জনগণে কেতিয়া পাব কেবিনেটৰ সিদ্ধান্ত কাৰ্যকৰীকৰণ প্ৰক্ৰিয়াটো ইমান লেহেমিয়া কিয় কেৱল সমগ্ৰ সৃষ্টিৰ বাবে এই কেবিনেট নে ৰাজ্যবাসীৰ সৰ্বাংগীন উন্নতিৰ অৰ্থে দ্ৰুতগতিত কাৰ্যকৰী হ'ব কেবিনেটৰ সিদ্ধান্ত নয়জ্যোতি ভূঞাৰ ৰিপৰ্ট প্ৰাগ নিউজ